বজালীৰ সৰুপেটাৰ বাটুৱা গাঁৱত অঘটন। সৰুপেটা থানাৰ অন্তৰ্গত বাটুৱা গাঁও ওচৰৰ অইল ইণ্ডিয়া পাইপৰ পুনৰ কাম চলি থকাৰ সময়ত সংঘটিত হয় ঘটনাটো। এজন কৰ্মচাৰী শুই থকা সময়তে কোম্পানীটোৰ ফ'কলেন দেহৰ ওপৰেৰে উঠাই দিয়ে। জানিব পৰা মতে উক্ত গাড়ীখনৰ ছাদ শুই আছিল শ্ৰমিকজন। শুই থকা অৱস্থাত ওপৰৰে ফ'কলেনখন উঠাই দিয়া থিতাতে মৃত্যু হয় শ্ৰমিকজনৰ। ততাতৈয়াকৈ সৰুপেটা আৰক্ষী ঘটনাস্থলীত উপস্থিত হয়। এতিয়ালৈকে শ্ৰমিকজনৰ নাম জানিব পৰা হোৱা নাই যদিও তেওঁ বৰপেটা জিলাৰ বাগবৰৰ বুলি জানিব পৰা গৈছে। মানুহজন আমাৰ কোম্পানীৰে লেবাৰ হয়, তেওঁৰ ঘৰ বাগবৰত। আপোনালোকৰ কোম্পানীৰ লেবাৰ হয়? কোম্পানীৰ লেবাৰ, কৰ্মচাৰী হয়। কাম কৰিবলৈ আহিছিলে? কাম কৰিবলৈ আহিছিল। ঘৰ ক'ত? বাগবৰ। ইয়াত কি কাম চলি আছে? ইয়াতে আপোনাৰ অইল ইণ্ডিয়াৰ আপোনাৰ পাইপবিলাক ৰিপেয়াৰিং কাম চলি আছে। আৰু এইটো ৰিপেয়াৰিং যোৱা বছৰো হৈছে, আজি তেওঁ 3 বছৰ আমাৰ এই কোম্পানীত কাম কৰি আছে। আৰু আজিও মানে কাম কৰি আছিল, কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁ মানে কি মানে শুই থাকোঁতে যেছে ফ'কলেণ্ডৰ ড্ৰাইভাৰজনে গম নাপায় মানে ওপৰত উঠি গ'ল। আৰু ঘটনাটো কেনেকৈ সংঘটিত? এইটো ঘটনাটো তেনেকৈয়ে, বস্তুটো তেওঁ শুই আছিল মানে ফ'কলেণ্ডৰ তলত। তাৰপিছত ড্ৰাইভৰে অলপ অচেতন বুলিয়ে কওক বা যিয়ে নকওক বা এটা দুৰ্ঘটনা বুলি ক'লেও নহয়, ভুল নহয়। কিন্তু কথা হ'ল তেওঁ ওপৰেদি উঠি যোৱাৰ ফলত এই এক্সিডেণ্টটো হৈ যায়। চলাই দিয়াৰ লগে লগে উঠি গ'ল মানে সময় নাপালে তেওঁ। মই শুনামতে তেওঁলোকৰ তেওঁৰ 2টা বাচ্চা আছে যাৰ এক্সিডেণ্ট হৈ মৰিল তেওঁ। আজি কিমানমান বয়স বাচ্চা? তেওঁ বাচ্চাৰ এটা কিবা 4-5 বছৰ এনেকুৱা আৰু, মই ভালকৈ নাজানো বিশেষ। মানে ঠাই খোজা কোন থাকা কোন মানে বাগবৰৰ কোন কোন জেগাত? এইটো বাগবৰ বুলিহে জানো, কিন্তু বাগবৰৰ কোনখিনি জেগা সেই স্পটটো মই নাজানো। তেওঁলোকৰ মানুহ আহিছে, ঘৰৰ মানুহ আহি আছে, আৰু তেওঁলোকৰ মামাক অলৰেডি আহি পাইছে, আৰু সম্পৰ্কীয় তেওঁৰ গাঁৱৰ মানুহ আহিছে। বৰপেটা জিলাৰ বাগবৰ হয়? বৰপেটা জিলাৰ বাগবৰ। আৰু এতিয়া বৰ্তমান প্ৰশাসনৰ মানুহ আহিছে, প্ৰশাসনৰ মানুহে আমাক অলৰেডি কৈছে যে থানালৈকে ডেড বডিটো নিব, তাৰপৰা পষ্টমৰ্টম যাব, তাৰপিছত অন্যান্য যিবিলাক তেখেতৰ কাৰণে আপোনালোকৰ কোম্পানীৰ তৰফৰ পৰা কিবা ব্যৱস্থা লোৱা? সেইটো মই ক'ব নোৱাৰিম, ঊৰ্ধ্বতম পক্ষ কৰ্তৃপক্ষই কিবা কয় যদি নাজানো। আপোনালোকে পঠাব তেখেতক? সেইটো আমাৰ অলৰেডি পঠোৱা হৈ গৈছে, আৰু এতিয়া মই বিশেষ মই সেইটো নাজানো। মই এজন ডাঙৰ বিষয়া নহয়, মই সাধাৰণ কৰ্মচাৰী হিচাপে মই ইয়াতে নিয়োগ হৈ আছোঁ। আৰু সেই হিচাপে কোম্পানীৰ পৰা ফালৰ পৰা কিবা এটা ব্যৱস্থা কৰিব নিশ্চয় ছাৰহঁতে। বজালীৰ পৰা কৈলাশ চৌধুৰীৰ ৰিপৰ্ট, নিউজ নেক্সট।